गाइस वेलकम और वेलकम बैक टू माय चैनल स्टे स्टाइलिश विद संगीता और आज मैं आपनालोकल लई दिसु फाइनली एटा आजियो हॉल बहुते कमेंट करी आसिले आजियो पर शॉपिंग करिबा आजियो पर शॉपिंग कोई शेयर करिबा बोली सो मय भाबिलु मय ट्राई करी साउ कारण आजियो आजकालि बहुत बेसी पॉपुलर हो परिसे और बहुत रिजनेबल प्राइसर प्रोडक्ट बुक पुआ जाय सो मय ट्राई करी सालु एबा फर्स्ट टाइम आजियो पर और बेसी एतो ह्यूज हॉल हो होरो एटा हॉल हो मय केटामन वस्तु किनिसिलु बट जेकेटा प्रोडक्ट किनिसिलु तार रिव्यू आज আপনালোকৰ লগত শেয়ার কৰিব লাইছো এণ্ড আজি গুটেখিনি প্ৰডাক্ট আছে উইণ্টাৰ ৱেৰ প্লাস কিছুমান ৱেষ্টাৰ্ণ ৱেৰ হয় সো তেনেকুৱা কিছুমান কালেকচন আজি মই আপোনালোকলৈ লৈ আনিছো আই হোপ আপোনালোকে ভিডিঅটো চাই ভাল পাব আৰু যদি ভাল পায় আৰু আপোনালোকৰ যদি ভাল লাগে ইয়াৰ ভিতৰত কিবা প্ৰডাক্ট তেনেহলে আপোনালোকে পাৰ্চেজ কৰিব পাৰিব পাৰ্চেজ লিংক তলত ডেসক্ৰিপচন বক্সত আপোনালোকে পাই যাব সো চেক আউট কৰিব নাপাহৰিব আৰু বেছি কথা নকম বলক আজি মেইন ভিডিঅটো ষ্টাৰ্ট কৰি দিছো লেটছ গেট ষ্টাৰ্ট হয়তো আপোনালোকে এইটো দেখিছে চাগে যিসকল মোৰ ইনষ্টাগ্ৰামত আছে বহুতে কমেণ্ট কৰি আছিলে বা জিন্সৰ জেকেট দেখা বা উইণ্টাৰ ৱেৰ দেখা বা কিবা কিবি বহুতে কমেণ্ট কৰি আছিলে তো মই এই যিটো জিন্সৰ জেকেট হয় সেইটো পাৰ্চেজ কৰিছিলোঁ আজিঅ'ৰ পৰা এইটো এটা ষ্ট্ৰেচেবল জিন্সৰ জেকেট হয় বহুত ধুনীয়া হয় কোৱালিটিটো আৰু এইটো আপোনালোকে চাব পাৰিব এনেকুৱা এটা হেৰি হয় বেছি লং জিন্সৰ এনেও জিন্সৰ জেকেটবোৰ বেছি লং হ'লে ভাল নালাগে মানে প্ৰপাৰ হেৰিত আহে আৰু ৱেষ্টলৈকে আহে এণ্ড কোৱালিটিটো বেছি এটা ডাঠ কোৱালিটি নহয় এইটো আপোনালোকে লাইক উইণ্টাৰ গৈছে আৰু লাহে লাহে ধৰি লওক ফেব্ৰুৱাৰী মাৰ্চ মাহলৈকে পিন্ধিব পাৰিব নো প্ৰব্লেম কাৰণ বেছি এটা ডাঠ নহয় আৰু যদি আপোনালোকে বহুত বেছি ঠাণ্ডা হয় তেনেহ'লে পিন্ধিব লগা হয় ইয়াৰ তলত আপোনালোকে ভাল এটা চুৱেটাৰ ৱেৰ কৰিব লাগিব তাৰ ওপৰত এজ এ মানে এনেই আৰু পিন্ধিব পাৰে বাট ইমান বেছি ডাঠ নহয় এইটো কাপোৰটো বাট ষ্টাইলিছ লাগে বহুত ধুনীয়া লাগে জিন্সৰ জেকেট এটাতো আপোনালোকৰ ওচৰত থাকিবই লাগে বিশেষকৈ ছোৱালীবোৰে নিজৰ লগত ৰাখিবই লাগে কাৰণ বহুত কাপোৰৰ লগত মিক্স এণ্ড মেটচ কৰিব পাৰি বা লং ড্ৰেছ লগত পিন্ধিব পাৰি স্কাৰ্টৰ লগত পিন্ধিব পাৰি প্লাজৰ লগত পিন্ধিব পাৰি জিন্সৰ লগততো পাৰিয়ে চ' বহুত ভাল হয় বহুত ধুনীয়া হয় ইয়াৰ কোৱালিটিটো এণ্ড ইয়াৰ যিটো কালাৰ হয় সেইটোও বহুত ধুনীয়া হয় কম পইচাতে বহুত ধুনীয়া মেটেৰিয়েল দিছে ষ্ট্ৰেচেবল হয় আৰু এনেকুৱা টাইপৰ বাটনছৰ ডিটেইলিং আছে তলৰ পৰা ওপৰলৈকে আৰু দুপিনে দুটা এনেকুৱা বাটনছ আছে এইটো আচলতে মই মোৰ পিকনিকত যোৱা ভিডিঅ'টো পিন্ধিছিলোঁ মই যিটো মোৰ ফেমিলিৰ লগত পিকনিক গৈছিলোঁ তাতে মই এই জেকেটটো ৱেয়াৰ কৰিছিলোঁ আৰু বহুতে কমেণ্ট কৰি দিছিলে বা ক'ৰ পৰা কিনিছিলা ক'ৰ পৰা কিনিছিলা চ' এইটো মই আজিঅ'ৰ পৰা কিনিছিলোঁ বহুতে ধুনীয়া হয় কোৱালিটিটো এণ্ড ৰিজনেবল প্ৰাইজত আপোনালোকে পাই যাব এণ্ড যদি ভাল লাগে তেনেহ'লে চেক আউট কৰি ল'ব তলত ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে নেক্সট চেম এই জেকেটটোৰ লগতে মই এটা টপো কিনি পিন্ধিছিলোঁ পিকনিকৰ যিটো ভিডিঅ' আছিলে মোৰ তাতে এণ্ড সেই টপটো হৈছে এইটো এইটো এটা ধুনীয়া য়েল্ল' কালাৰ টপ হয় পাপ শ্লিপছ আছে এইডোখৰতে অলপমান এণ্ড ইয়াতে ধুনীয়াকৈ এনেকুৱা আপোনালোকে মেটেৰিয়েলটো দেখা পাব অকণমান ডাঠ টাইপৰ মেটেৰিয়েলটো হয় মানে উইণ্টাৰ ৱেৰ নিচিনা হয় এই টপটো অলপমান আৰু বহুত ধুনীয়া হয় কালাৰটো ইয়াতে হয়তো আপোনালোকে কালাৰো পাই যাব বাট মোৰ এই য়েল্ল' কালাৰটো বিৰাটে বেছি ভাল লাগিলে এনেও য়েল্ল' কালাৰবোৰ অলপ ব্ৰাইট লাগে পিন্ধিলে সেইকাৰণে মই এইটো অৰ্ডাৰ কৰিলোঁ আৰু এইটো বেছি এটা শ্বৰ্ট টপ নহয় লং টপ হয় মেটেৰিয়েলটো বহুতেই ধুনীয়া হয় অলপ ডিফাৰেণ্ট টাইপৰ মেটেৰিয়েল হয় গেঞ্জি ৱেৰবোৰ থাকে ন তেনেকুৱা টাইপৰ হয় অকণমান গৰম গৰম লাগে পিন্ধিলে আৰু ফুল শ্লিপছ হয় বিশেষকৈ এই যিটো পাপ শ্লিপছৰ ডিজাইন আছে সেইটো বিৰাটেই ধুনীয়া লাগিছে এণ্ড মই ইয়াতে ফটো এড কৰি দিম পিকনিকত যোৱা তেতিয়া আপোনালোকে গম পাব বহুত ধুনীয়া হয় টপটো এইটো যিটো ব্ৰেণ্ড হয় এইটো হৈছে ফিগ লিখা আছে এণ্ড এইটো এছ চাইজৰ হয় বাট এইটো আপোনালোকে যদি বেছি ক্ষীণ হয় মোতকৈ বহুত বেছি ক্ষীণ হয় তেনেহ'লে এছ চাইজতকৈ এক্সেছ লাগিব কাৰণ এইটো মোলৈ অকণমান ডাঙৰেই হৈছে তো এইটো আপোনালোকে ট্ৰাই কৰি চাব পাৰে বহুত ধুনীয়া হয় লং হয় মেটেৰিয়েলটো বহুত ধুনীয়া হয় ষ্ট্ৰেচেবল হয় অলপ গৰম টাইপৰ টপ হয় আৰু ইয়াতে বেক চাইডটো চাওক অলপ ধৰিব পাৰিব অকণমান বেলেগ টাইপৰ হয় মেটেৰিয়েলটো আৰু আগ চাইডৰ যিটো মেটেৰিয়েল হয় সেইটো দেখাই দিওঁ অকণমান ষ্ট্ৰেচেবল টাইপৰ মেটেৰিয়েল হয় যিমান মানে আৰু যদি শকত হয় তেতিয়াও পিন্ধিবলৈ প্ৰব্লেম নহয় চ' এইটো আপোনালোকে পাৰ্চেজ কৰিব পাৰে বহুত ধুনীয়া হয় হয়তো যদি কালাৰ ডিফাৰেণ্ট হয় সেইটো আপোনালোকে চাই ল'ব পাৰিব বেলেগ কালাৰ থাকিলে কাৰণ অভাৰঅল টপটো বিৰাটেই ধুনীয়া হয় নেক্সট মই এটা হুডি অৰ্ডাৰ কৰিছিলোঁ আজিঅ'ৰ পৰা সেইটো হৈছে এইটো এইটো এটা ৰেড কালাৰ হুডি হয় এণ্ড মই বহুত দিনৰ পৰা ভাবি আছিলোঁ এনেকুৱা এটা জাম্পাৰ কওক হুডি কওক এনেকুৱা এটা কিনিম বুলি আৰু ফাইনেলি মই আজিঅ'ত পাই গ'লোঁ ব্ৰাইট হয় কালাৰটো বিৰাট ধুনীয়া এটা ব্ৰাইট ৰেড কালাৰত হয় আৰু প্ৰাইজেছ মই বহুত কম হয় মই স্ক্ৰীণত দি দিম একজেক্টলি মোৰ প্ৰাইজেছ মোৰ মনত নাই বাট বহুত ৰিজনেবল প্ৰাইজত আপোনালোকে আজিঅ'ত বস্তু পাই যাব এণ্ড এনেকুৱা কোৱালিটিবোৰ ধুনীয়া হয় যিমানকেইটা প্ৰডাক্ট মই অৰ্ডাৰ কৰিলোঁ গোটেইকেইটাৰ কোৱালিটি ভাল হয় কিন্তু প্লাছ এটা যিটো প্ৰডাক্ট হয় তাৰ চাইজটো অ'ভাৰ চাইজ আহি গ'ল মই এইটো আকৌ অৰ্ডাৰ কৰিব লাগিব এক্সেঞ্জ কৰিব লাগিব বাট আদাৰৱাইজ গোটেইখিনি কোৱালিটি বহুত ধুনীয়া
धुनिया होय यार जेतु क्वालिटी होय बहुत डाट क्वालिटी होय एंड माने भितरत कोनो लेयर ना एटा लेयर होय बट एनका टाइपर अकनमान जेतु डाट कपुर थके ना तेनका टाइपर होय आर चेनर क्वालिटी तो बहुत धुनिया होय बेसी एटा दिघलु न होय बेसी एटा सर्टु न होय पिनिले आपनके गम पाबो केनेका होय एक्जेक्टली आर बहुत धुनिया होय तेतु सब বিশেষকৈ ইয়াৰ কালাৰটো বহুত ধুনীয়া হয় এণ্ড কম্বিনেশ্যন এডোখৰতে দুটা চেইন আছে চ' বহুত ভাল লাগিছে হুডিটো এণ্ড ঠাণ্ডা দিনত হুডি যদি লাগে পিন্ধিবলৈ বা জাম্পাৰ লাগে পিন্ধিবলৈ যিহেতু ত' সেইকাৰণে মই এইটো অৰ্ডাৰ কৰিছিলোঁ আৰু মোৰ এইটো বিৰাটে বেছি ভাল লাগিছে আপোনালোকে দেখিব মোৰ ব্লগত এইটো পিন্ধি থকা মই তো এতিয়া যেতিয়াৰ পৰা আহিছে ন মই তেতিয়াৰ পৰা ভাবি আছোঁ কেতিয়া পিন্ধিম কেতিয়া পিন্ধিম এই ব্লগটো এই ভিডিঅ'টো বনোৱাৰ পিছতে মই ষ্টাৰ্ট কৰিম আৰু পিন্ধা চ' এইটো মোৰ বিৰাটে বেছি ভাল লাগিছে এণ্ড যিটো টপ মই এতিয়া পিন্ধি আছোঁ সেইটো মই আজিঅ'ৰ পৰা কিনিছিলোঁ এইটো এটা চিফন টাইপৰ মেটেৰিয়েলৰ টপ হয় বহুত ধুনীয়া টপ হয় এইটোতো কিনিবই মানে বিৰাটে বেছি ধুনীয়া টপ হয় এইটো এণ্ড হোৱাইট টাইপৰ টপ হয় ইয়াতে আপোনালোকে দেখা পাব এনেকুৱা ব্লু কালাৰ টাইপৰ ৱৰ্ক কৰা আছে এইটো একজেক্টলি মই অৰ্ডাৰ কৰা নাই এইটো মোৰ বায়ে অৰ্ডাৰ কৰিছে কিন্তু মই বাৰ পৰা লৈ লৈছোঁ কাৰণ মোৰ ইমানেই বেছি ধুনীয়া লাগিছে মই বোলো পিন্ধি লওঁ তাৰপিছত তই পিন্ধিবি তাইৰ হয় এইটো তাই অৰ্ডাৰ কৰিছে তথাপিও আজিঅ'ৰ পৰা মোৰ বিৰাটে বেছি ভাল লাগিছে এইটো এণ্ড বিৰাট ধুনীয়া হয় পিন্ধিবলৈ একদম লাইট মানে কি কয় এই টপটোৰ তলত আপোনালোকে স্পেগেটি পিন্ধিব লাগিব বা ইনাৰ চিনাৰ কিবা পিন্ধিবই লাগিব কাৰণ এইটো যিহেতু চিফন টাইপৰ মেটেৰিয়েল হয় এণ্ড কালাৰ কম্বিনেশ্যনটো বিৰাট ধুনীয়া যিহেতু কাপোৰটো অলপ চিফন টাইপৰ হয় আৰু বহুত ধুনীয়া হয় এইটো আপোনালোকে ডেফিনেটলি কিনিব পাৰে বহুত ধুনীয়া পিচ হয় আৰু ডিজাইনটো বহুত ধুনীয়া হয় মই যিহেতু পিন্ধি দেখাই আছোঁ আপোনালোকে গম পাব অভাৰঅল টপটো কেনেকুৱা হয় ৰেপ টাইপৰ টপ হয় বহুত ধুনীয়া লাগে পিন্ধিলে নিশ্চয় আপোনালোকে ট্ৰাই কৰি চাব পাৰে মোৰতো বিৰাট ধুনীয়া লাগিছে এই টপটো নেক্সট মই আৰু এটা ক্ৰপ টপ অৰ্ডাৰ কৰিছিলোঁ আজিঅ'ৰ পৰা সেইটো হৈছে এইটো এইটো এটা হোৱাইট চিম্পল ক্ৰপ টপ হয় এইটো আপোনালোকে স্কাৰ্টৰ লগত পিন্ধিব পাৰিব প্লাজৰ লগতো পিন্ধিব পাৰিব চিম্পল ব্লেক হোৱাইট কালাৰ হয় আৰু ৰাউণ্ড নেকৰ হয় এইটো ইয়াতে কিবা লিখা আছে কি লিখা আছে ইয়াতে লিখা আছে ডিলিট দ্য ড্ৰামা চ' ডিলিট দ্য ড্ৰামা চ' টপটো বিৰাটেই ধুনীয়া হয় টপ মেটেৰিয়েলটো বিৰাট ধুনীয়া হয় ছফ্ট হয় আৰু ইয়াতে এনেকুৱা ৰছী টাইপৰ ডিজাইন দিয়া আছে এনেকুৱা অলপ ডিজাইন হয় জাষ্ট একো ইমান হেৰি নকয় এডজাষ্টেবল টাইপৰ নহয় আৰু এইটো ইমান তলৰখিনি বহল হয় চ' এইটো বিৰাট ধুনীয়া হয় মেটেৰিয়েলটো ধুনীয়া হয় পিন্ধিলেতো গম পাবই কেনেকুৱা লাগিছে চ' এইটো আপোনালোকে ট্ৰাই কৰিম নেক্সট যিটো আইটেম হৈছে সেইটো মোৰ সকলোতকৈ বেছি ভাল লাগিছে এই গোটেই হলটোৰ ভিতৰত সেইটো হৈছে এই চেণ্ডেলযোৰ এইযোৰ মই এতিয়ালৈকে পিন্ধা নাই আপোনালোকক দেখুৱাম বুলিয়ে বহুত ধুনীয়া হয় মই এটা ব্লগ ভিডিঅ'টো কৈছিলোঁ মই ট্ৰান্সপেৰেণ্ট টাইপৰ চেণ্ডেল এযোৰ অৰ্ডাৰ কৰিছোঁ বুলি সেইযোৰ হৈছে এইযোৰ মই কেনেকৈ দেখাওঁ এতিয়া আপোনালোকক এনেকুৱা টাইপৰ হয় এইটো তলপিনে ফ্ৰণ্টত এনেকুৱা টাইপৰ চেণ্ডেলযোৰ ফ্ৰণ্টত এনেকুৱা ট্ৰান্সপেৰেণ্ট টাইপৰ হেৰি আছে আৰু বেক চাইডেও চাওক গ্লাছৰ ট্ৰান্সপেৰেণ্ট এটা হিল দিয়া আছে বিৰাটেই ধুনীয়া হয় বেছি ওখও নহয় চেণ্ডেলটোৰ হিলটো কিমান হয় মই আপোনালোকক স্ক্ৰীণত দি দিম মই মোৰ মনত নাই কিমানটো হ'ব এণ্ড মোৰ চাইজ হয় 38 আৰু ধুনীয়াকৈ হৈ গৈছে মোলৈ ইয়াতে প্ৰাইচ লিখা আছে 2495 অলমষ্ট 2500 বাট মই ডিছকাউণ্টত পাই গৈছিলোঁ এইযোৰ এইযোৰ কেটৱৰ্কৰ হয় বহুত ধুনীয়া হয় পিন্ধিবলৈও বিৰাটে বেছি কমফৰ্টেবল হয় আৰু বিৰাট ষ্টাইলিছ হয় বিৰাটে বেছি ষ্টাইলিছ হয় আপোনালোকে এইটো নিশ্চয় ট্ৰাই কৰিব পাৰে বহুত ধুনীয়া হয় চেণ্ডেলযোৰ আৰু কমফৰ্টেবল হয় প্লাছ কমফৰ্টেবিলিটি বহুত মেইন হয় চেণ্ডেল এযোৰত কাৰণ যদি আপোনালোকে কমফৰ্টেবল নাথাকে তেনেহ'লে পিন্ধি ভাল নালাগিব আপোনাৰ যিমান দামী চেণ্ডেল পিন্ধিলেও ভাল নালাগিব বাট বহুত বেছি কমফৰ্টেবল হয় আৰু মই বেছি হিল যিটো পেঞ্চিল হিল থাকে পিন্ধি ভাল নাপাওঁ এনেকুৱা টাইপৰ হিলবোৰে পিন্ধি ভাল পাওঁ মই আপোনালোকক পিন্ধি দেখাম বহুতেই বেছি ধুনীয়া লাগিছে অকণমান মোৰ এনেকুৱা লাগিছে অকণমান মোলৈ ডাঙৰ হৈছে এনেকুৱা লাগিছে কিন্তু সেইটো কোনো প্ৰব্লেম নাই মই সেইটো এডজাষ্ট কৰি ল'ম কাৰণ মোৰ চেণ্ডেলযোৰ বিৰাটেই বেছি ভাল লাগিছে এনেকৈ চাই ল'ম মই ফটো লগাই দিম বাৰু এণ্ড চেণ্ডেলযোৰ মোৰ বিৰাটেই বেছি ভাল লাগিছে এইযোৰ হৈছে চেণ্ডেলযোৰ এনেকুৱা টাইপৰ ট্ৰান্সপেৰেণ্ট চেণ্ডেল মই বহুত দিনৰ পৰা বিচাৰি আছিলোঁ কিনিম কিনিম বুলি ফাইনেলি পাই গ'লোঁ প্লাছ মই বহুত ডিছকাউণ্টত পাইছিলোঁ এইযোৰ চ' আপোনালোকে ট্ৰাই কৰি চাব পাৰে আজিঅ'ত বহুত ডিছকাউণ্ট চলিয়ে থাকে এনেও মই দেখিয়ে থাকোঁ আজিঅ'ত ডিছকাউণ্ট এইটো ডিছকাউণ্ট সেইটো ডিছকাউণ্ট চ' যিকোনো ডিছকাউণ্টেৰে আপোনালোকে পাৰ্চেছ কৰিব পাৰে এণ্ড এতিয়াও কৰিব পাৰে এতিয়াও ডিছকাউণ্ট চলি আছে থাকে লিংক তলত ডেছক্ৰিপশ্যন বক্সত পাই যাব এণ্ড নেক্সট যিটো লাষ্ট আইটেম হৈছে আজিঅ'ৰ পৰা পাৰ্চেছ কৰা সেইটো হৈছে এনেকুৱা এটা ট্ৰেক পেণ্ট টাইপৰ একচুৱেলি ট্ৰেক পেণ্টটো নাছিলে জগাৰ্ছ আছিলে এইটো বাট ইয়াৰ চাইজটো চাওক লুক এট দ্য চাইজ এইটো মোৰ দেউতালৈও নহ'ব চাগে ইমানেই ডাঙৰ হয় কোৱালিটিটো বহুত ধুনীয়া হয় একদম মানে ফাইন কোৱালিটিৰ হয় ব্লেক কালাৰ জগাৰ্ছ হয় এম এণ্ড এছৰ হয় আৰু বিৰাটেই ধুনীয়া হয় কোৱালিটি চোৱালিটি বহুত ধুনীয়া হয় বাট
মই কিহৰ কাৰণে এইটো ইমান ডাঙৰ চাইজত অৰ্ডাৰ কৰিলোঁ মই বুজি নাপালোঁ। ৰেগুলাৰ লিখা আছে ইয়াতে, বহুত বেছি ডাঙৰ হয়। ইয়াতে মোৰ চাইজ কিমান দিয়া আছে, 18 ইঞ্চ দিয়া আছে। আচলতে ইয়াতে ন চাইজটো এছ এম এক্সেল তেনেকৈ নাছিলে, 18, 16 তেনেকুৱা টাইপত কিবা আছিল চাগে। মই সেইটো কাৰণে 18 দি দিলোঁ, যিটো মোৰ কাৰণে বহুত বেছি ডাঙৰ হৈ গ'ল। বাট কোৱালিটি ধুনীয়া হয়, অভিয়াছলি মই এইটো এক্সচেঞ্জ কৰিব পাৰোঁ, আৰু এক্সচেঞ্জ কৰিলে মই চেম এইটো প্ৰডাক্টে অৰ্ডাৰ কৰি দিম। চ' এইটো বিৰাটেই ধুনীয়া হয়, আপোনালোকে ট্ৰাই কৰি চাব পাৰে। যদি ব্লেক কালাৰ বা ডিফাৰেণ্ট কালাৰ জগাৰ্ছ আছে আপোনালোকে যিকোনো ট্ৰাই কৰিব পাৰে, বাট এইটো মোৰ বিৰাটেই বেছি ভাল লাগিছে। কোৱালিটিটো ধুনীয়া হয় এণ্ড ৰেগুলাৰ পিন্ধিব পাৰি। চ' এইটো আপোনালোকে ট্ৰাই কৰি চাব পাৰে, বাট চাইজটো এক্সচেঞ্জ কৰিব লাগিব, চেকআউট কৰি ল'ব চাইজটো ভালকৈ। চ' ইমানখিনি প্ৰডাক্ট মই অৰ্ডাৰ কৰিছিলোঁ আজিৰ পৰা। মই আপোনালোকক কৈছিলোঁ এইটো বেছি ডাঙৰ হল নহয়, এইটো শ্বৰ্ট হল হয়, কাৰণ মই বেছি প্ৰডাক্ট অৰ্ডাৰ কৰা নাই। ফাৰ্ষ্ট টাইম ট্ৰাই কৰি চাইছিলোঁ আজিৰ প্ৰডাক্টবোৰ, আৰু মোৰ বিৰাটেই বেছি ভাল লাগিলে। কোৱালিটিও ভাল হয় এণ্ড ৰিজনেবল প্ৰাইজতো পাই যায়। চ' আপোনালোকে ট্ৰাই কৰি চাব পাৰে। আপোনালোকৰ এই হলটো চাই কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব, আৰু তেতিয়াহে মই গম পাম মই আৰু আজিৰ হল বনাওঁ নে নবনাওঁ। চ' প্লিজ মোক তলত কমেণ্ট কৰি জনাব, আৰু আই হোপ আপোনালোকে এই ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে তেন্তে প্লিজ এই ভিডিঅ'টো লাইক এটা কৰি দিব, মোৰ চেনেল সাবস্ক্রাইব করে লব, তলত থাকা বেল বাটনটো হিট করে অল করে থব, যাতে মই বনোৱা সকলো ভিডিওৰ নোটিফিকেশন আপোনালোকে সকলোতকৈ সোনকালে পায়। আৰু আজিৰ ভিডিওটো মই ইয়াতে শেষ কৰিলোঁ। বাই বাই।